Hello friends, welcome to JB Studio YouTube channel. আজি মই এই ভিডিওটোৰ জৰিয়তে ৰঙিয়া কলেজত 2nd sem 4th sem পঢ়ি থকা ষ্টুডেন্ট বিলাকে কেনেকৈ নিজৰ প্ৰফাইলসমূহ কমপ্লিট কৰিব, কোড কি লিখিব লাগিব, ফৰ্মখন কেনে ধৰণে ফিল আপ কৰিব লাগিব, সেই সকলোবিলাক ডিটেইলছ মই আজিৰ এই ভিডিওটোৰ দ্বাৰা বুজাই কৈ আছো। ভিডিওটো আৰম্ভ কৰাৰ আগতে মোৰ এটা সৰু ৰিকুৱেষ্ট যে আপোনালোকে যদি মোৰ চেনেলটোৰ প্ৰথমবাৰ আহিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটোত প্ৰেছ কৰিবলৈ নাপাহৰিব। তেনেহলে বলক ভিডিওটো আৰম্ভ কৰো। ৰঙিয়া কলেজত 2nd sem আৰু 4th semত পঢ়ি থকা ষ্টুডেণ্টসকলে নিশ্চয় গম পায় যে ষ্টুডেণ্ট পৰ্টেলৰ কথা, যে আৰু যিসকলে নাজানে মই এই ভিডিওটোৰ দ্বাৰা সকলো বুজাই কৈ আছো কোড কেনেদৰে ফিল আপ কৰিব লাগে, প্ৰফাইল কেনেদৰে কমপ্লিট কৰিব লাগে। ৰঙিয়া কলেজে 2 দিনমান আগত এটা নোটিছ দিছে যে 3rd sem আৰু 5th sem প্ৰমোশনৰ কাৰণে নিজৰ প্ৰফাইলসমূহ কমপ্লিট কৰি ল'ব গৈছে। সো মই এই বিষয়ে আজি কমপ্লিট ডিটেইলছটো কৈ দি আছো আৰু মই ইয়াৰ লিংকটো এই ভিডিওৰ ডেসক্ৰিপশন বক্সত দি দিছো। আপোনালোকে ডেসক্ৰিপশন বক্সত গৈ ষ্টুডেণ্ট প্ৰফাইলৰ লিংকটোত ক্লিক কৰক। লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা পেজ দেখা পাব। তাৰ পিছত আপোনালোকে এই সাইন আপটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ এনেকুৱা এটা পেজ দেখা পাব। তাৰ পিছত আপোনাৰ যিটো কোৰ্স হয় সেইটো কোৰ্সটো তাত সিলেক্ট কৰিব। BA, BSc, BCom যি কোৰ্স হয় আপোনাৰ সেই কোৰ্সটো সিলেক্ট কৰিব। তাৰ পিছত আপোনাৰ যদি মেজৰ আছে তেনেহলে মেজৰ সিলেক্ট কৰিব, যদি মেজৰ নাই তেনেহলে জেনাৰেল বুলি সিলেক্ট কৰিব। আৰু আপোনাৰ যিটো লাষ্ট সেমিষ্টাৰৰ ইউনিভাৰ্সিটিৰ ৰোল নম্বৰ সেই ৰোল নম্বৰটো ইয়াত টাইপ কৰিব। তাৰ পিছত সাইন আপটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ এনেকুৱা এটা পেজ খোল খাব। তাৰ পিছত আপোনাৰ যিটো ফোন নম্বৰ সেই ফোন নম্বৰটো ইয়াত অটোমেটিক্যালি শো হ'ব। তাৰ পিছত আপোনাৰ যিটো ইমেইল এড্ৰেছ সেই ইমেইল এড্ৰেছটো ইয়াতে টাইপ কৰিব। তাৰ পিছত yes it is me ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাক নতুন পাসওয়াৰ্ড বনাব ক'ব। আপুনি যিকোনো এটা পাসওয়াৰ্ড বনাব লাগিব। তাৰ পিছত কনফাৰ্ম পাসওয়াৰ্ডত সেই একে পাসওয়াৰ্ডকে আপুনি টাইপ কৰি এই সাইন আপ বুটামটোত ক্লিক কৰিব। সাইন আপ কমপ্লিট হোৱাৰ পিছত এনেকুৱা এটা লগইনৰ পেজ খোল খাব। তাত আপোনালোকে আপোনাৰ যিটো ৰোল নম্বৰ সেই ৰোল নম্বৰটো টাইপ কৰিব। তাৰ পিছত আপোনাৰ যিটো পাসওয়াৰ্ড আপুনি নতুনকে যিটো পাসওয়াৰ্ড বনালে সেই পাসওয়াৰ্ডটো ইয়াতে টাইপ কৰক। তাৰ পিছত এই লগইনটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনাৰ যিটো প্ৰফাইল সেই প্ৰফাইলটো ইয়াতে লগইন হ'ব। তাৰ পিছত অকণমান তলত গৈ এডিট প্ৰফাইলত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ যিটো ফৰ্ম সেই ফৰ্মটো ইয়াতে ওলাব। তাৰ পিছত আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ হয় সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে টাইপ কৰিব। তাৰ পিছত এই সাবজেক্ট এটা এতিয়া দিব নালাগে। তাৰপিছত ইয়াতে আপোনাৰ ইউনিক আইডিটো ইয়াতে টাইপ কৰিব লাগিব। যদি আপোনালোকে এতিয়ালৈকে ইউনিক আইডি বনোৱা নাই তেনেহলে
এই লিংকটোত গৈ ইউনিক আইডিটো বনাই ল'ব পাৰে। মই এই লিংকটো ডেছক্ৰিপশ্যন বক্সতো দিম, আপোনালোকে তাত ক্লিক কৰি ইউনিক আইডিটো বনাই ল'ব পাৰে। তাৰপিছত ইয়াতে আপোনাৰ নাম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম এইবিলাক টাইপ কৰিব। ফাদাৰ্ছ অকুপেশ্যন, মাদাৰ্ছ অকুপেশ্যন, ফোন নম্বৰ, ইমেইল আইডি, গাৰ্জেন মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ, এই মানে পাৰ্চনেল ডিটেইলছখিনি সকলো টাইপ কৰিব। তাৰপিছত আপোনাৰ যিটো পাৰ্মানেণ্ট এড্ৰেছ, সেই এড্ৰেছটো ইয়াতে টাইপ কৰিব। তাৰপিছত এক্সামিনেশ্যন ডিটেইলছ, ডু ইউ হেভ বেক এৰিয়াৰ প্ৰেক্টিকেল ইন এনি ছেমিষ্টাৰ। যদি আপোনাৰ আগৰ এইটো ছেমিষ্টাৰত যদি বেক আছিলে তেনেহ'লে ইয়াতে ইয়েছ দিব, আৰু যদি বেক নাই তেনেহ'লে ইয়াতে নো চিলেক্ট কৰিব। তাৰপিছত বেংক একাউণ্ট ডিটেইলছ, একাউণ্ট হোল্ডাৰ, বেংকত আপোনাৰ যি নাম আছে সেই নামটো ইয়াতে টাইপ কৰিব। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰ, বেংকৰ নাম, বেংকৰ ব্ৰাঞ্চ আৰু IFC কোডটো ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত আপুনি কেইটামান ডকুমেণ্টছ ইয়াতে আপলোড দিব লাগিব। ইয়াতে কৈছে আপলোড একনলেজমেণ্ট অফ ইউনিক আইডি। ইউনিক আইডিৰ একনলেজমেণ্ট পেজটো আপুনি ইয়াতে আপলোড দিব লাগিব। তাৰপিছত বেংক পাছবুক, তাৰপিছত ডমিচাইল চাৰ্টিফিকেট আৰু আপলোড এডমিট কাৰ্ড অফ ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন। যদি আপুনি এতিয়া ছেকেণ্ড ছেমত পঢ়িছে তেনেহ'লে ফাৰ্ষ্ট ছেমৰ এডমিট কাৰ্ডটো দিব লাগিব ইয়াতে। ডমিচাইল চাৰ্টিফিকেটটো আপুনি যদি আপোনাৰ নাই তেতিয়াহ'লে আপুনি পেৰেণ্টছৰো দিব পাৰে। ডমিচাইল চাৰ্টিফিকেট আপুনি আধাৰ কাৰ্ড দিব পাৰে, ভোটাৰ কাৰ্ড দিব পাৰে, তাৰপিছত ৰেচন কাৰ্ড দিব পাৰে, PRC দিব পাৰে, এইবিলাক ডকুমেণ্টছ আৰু বাৰ্থ চাৰ্টিফিকেটো দিব পাৰে আপুনি। এইখিনি দিয়াৰ পিছত আপুনি এই আপডেট য'ত লিখা আছে এই আপডেটটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ যিটো প্ৰফাইল, সেই প্ৰফাইলটো ইয়াতে ছাকচেছফুল ছেভ বুলি দেখুৱাব। আপোনালোকে গম পালে যে কেনেকুৱাকৈ ষ্টুডেণ্ট প্ৰফাইল কমপ্লিট কৰিব লাগে, ফৰ্মখন কেনেকুৱাকৈ ফিল আপ কৰিব লাগে। আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আজিলৈ এইখিনিয়ে, ধন্যবাদ।